নমস্কাৰ মই প্ৰণীতা সুনীল ৱাইছ এই মুহূৰ্তৰ বিগ পলিটিকেল ব্ৰেকিং নিউজ এতিয়া বিজেপিত মুখ্যম আঘাত দেখিবলৈ পোৱা গৈছে আগন্তুক লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত যে বিজেপিৰ প্ৰতি মোহভংগ ঘটিছে জনতাৰ আৰু কংগ্ৰেছৰ প্ৰতি সকলোৰে এতিয়া দেখিবলৈ পোৱা গৈছে প্ৰেম আৰু মোহভংগ ঘটিছে বিজেপিৰ প্ৰতি শেহতীয়া যিটো দৃশ্য আমি দেখুৱাবলৈ গৈ আছোঁ এই দৃশ্যটো দেখি আপুনিও বুজি উঠিব যে কংগ্ৰেছৰ উত্থান আৰম্ভ হৈছে নেকি বা কংগ্ৰেছৰ অচ্ছেদিন আহিছে নেকি সম্ৰান্ত পেটলে কি কৰিছে 5000 সমৰ্থকক লৈ এইদৰে বিশাল ৰেলী কৰিছে ইয়াত আছে 1200খন গাড়ী অনুমান কৰক 1200খন গাড়ী আছে আৰু সেই গাড়ীৰে 5000 সমৰ্থক আহিছে আৰু বিজেপি এৰি কংগ্ৰেছত যোগদান কৰিছে সম্ৰান্ত পেটেলে আৰু এয়া মধ্যপ্ৰদেশৰ দৃশ্য আমি দেখুৱাই আছো এতিয়া শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে ৰাজনৈতিক যিটো দৃশ্যপট সমগ্ৰ দেশত সলনি হৈছে আগন্তুক লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত যিটো সময়ত প্ৰতিটো দলে কঁকালত টঙালি বান্ধিছে সেই সময়তে এতিয়া দেশজুৰি এটাই চৰ্চা এন ডি এ নে ইণ্ডিয়া এন ডি এক পৰাস্ত কৰিবৰ বাবে যিটো সময়ত কংগ্ৰেছে ৰণকৌশল প্ৰস্তুত কৰি আছে এন ডি এ গঠন কৰা হ'ল আৰু সেই সময়ছোৱাতে দেখিবলৈ পোৱা গৈছে যে বিজেপিৰ প্ৰতি যেন হঠাৎ মোহভংগ ঘটিছে সকলোৰে যিকেইগৰাকী জ্যেষ্ঠ নেতাই পূৰ্বতে বিজেপিত যোগদান কৰিছিল কংগ্ৰেছ এৰি তেওঁলোকে এতিয়া পুনৰ কংগ্ৰেছলৈ ঘূৰি আহিছে গতিকে নিশ্চিতভাৱেই কংগ্ৰেছৰ এয়া উত্থান বুলি ক'ব লাগিব নিশ্চিতভাৱেই কংগ্ৰেছৰ এতিয়া অচ্ছেদিন আহিছে বুলি ক'ব লাগিব আগন্তুক লোকসভা নিৰ্বাচনৰ বাবে যিহেতু সকলোৱে ৰণকৌশল প্ৰস্তুত কৰি আছে সেই সময়ছোৱাতেই দেখিবলৈ পোৱা গৈছে এই বিশেষ দৃশ্যটো চাওক 1200খন গাড়ী আছে ইয়াত এই 1200খন গাড়ীৰে 5000 সমৰ্থকক লগত লৈ সম্ৰান্ত পেটেলে যোগদান কৰিছে কংগ্ৰেছত আৰু কংগ্ৰেছত তেওঁ যোগদান কৰাৰ এই বিশেষ চৰ্চা লাভ কৰিছে সমগ্ৰ দেশজুৰি এইকাৰণে এই বিষয়টোৱে চৰ্চা লাভ কৰিছে শেহতীয়া যদি আমি কৰ্ণাটক বিধানসভা নিৰ্বাচনৰ কথা কওঁ শেহতীয়া যদি আমি ৰাজস্থানৰ ৰাজনৈতিক দৃশ্যপটটোৰ কথা কওঁ শেহতীয়া সমগ্ৰ দেশৰ পৰিৱেশটোৰ যদি আমি কথা কওঁ আমি যদি কওঁ ভাৰত জোড়ো যাত্ৰাৰ কথা ৰাহুল গান্ধীয়ে হঠাৎ যথেষ্ট জনপ্ৰিয় হৈছে আৰু ভাৰত জোড়ো যাত্ৰাৰ পাছত লাহে লাহে যেন কংগ্ৰেছৰ প্ৰতি মানুহ ধাৱমান হৈছে আৰু বিজেপিৰ প্ৰতি হঠাৎ যে মানুহৰ মোহভংগ হোৱা দেখিবলৈ পোৱা গৈছে সম্ৰান্ত পেটেলৰ এই কংগ্ৰেছত যোগদান পৰ্ব এক বিশেষ দৃশ্য দেখিবলৈ পোৱা গৈছে আৰু পূৰ্বতে হয়তো কোনেও দেখা নাছিল যোগদানৰ এনে এক দৃশ্য এক অদ্ভুত দৃশ্য দেখিবলৈ পোৱা গৈছে 1200খন গাড়ীৰে 5000 সমৰ্থকক লৈ সম্ৰান্ত পেটেলে কংগ্ৰেছত যোগদান কৰিছে পূৰ্বে যিকেইগৰাকী জ্যেষ্ঠ নেতাই কংগ্ৰেছ এৰি বিজেপিলৈ গুচি গৈছিল তেওঁলোকে এতিয়া বিজেপি ত্যাগ কৰিছে পুনৰ কংগ্ৰেছলৈ ঘূৰি আহিছে আৰু তেওঁলোকে ক'ব বিচাৰিছে যে কংগ্ৰেছতে তেওঁলোক থাকে আৰু কংগ্ৰেছৰ যি নীতি আদৰ্শ সেই নীতি আদৰ্শই মানি চলিব খোজে বুলি এতিয়া চৰ্চা তেওঁলোকে অব্যাহত ৰাখিছে আৰু আগন্তুক লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এইদৰে এতিয়া ৰাজনৈতিক দৃশ্যপট ঘনে ঘনে সলনি হৈ আছে সমগ্ৰ দেশজুৰি বিশেষ দৃশ্যটো আমি ফুল প্লেটৰ জৰিয়তে দেখুৱাব বিচাৰিম এই মুহূৰ্তত শেহতীয়া খবৰ আমি সবিশেষ জনাব বিচাৰিছোঁ কেনেকৈ এতিয়া উত্থান হৈছে কংগ্ৰেছৰ অচ্ছেদিন আহিছে নেকি কংগ্ৰেছৰ তাক লৈ চৰ্চা চলিছে এইবাৰ কংগ্ৰেছৰ অচ্ছেদিন এইবাৰ কংগ্ৰেছৰ আচ্ছেদিন বুলি কংগ্ৰেছৰ নেতাকৰ্মীসকলে এতিয়া কোৱা আৰম্ভ কৰিছে আৰু সমগ্ৰ দেশজুৰি একেই চৰ্চা 5000 সমৰ্থকক লগত লৈ বিজেপি আৰু কংগ্ৰেছলৈ কেইবাগৰাকী নেতা যাত্ৰা কৰিছে 1200 গাড়ীৰে ৰেলীৰে কপাই দিলে বিজেপিৰ ভেটি কপাইছে মধ্যপ্ৰদেশ বিজেপিৰ ভেটি কপাই দিয়া হৈছে মধ্যপ্ৰদেশত শক্তি প্ৰদৰ্শন কৰিলে কংগ্ৰেছে নিজৰ শক্তি প্ৰদৰ্শন কৰিবলৈ এতিয়া উঠি পৰি লাগিছে পূৰ্বে কংগ্ৰেছ ত্যাগ কৰা বহু জ্যেষ্ঠ নেতা পুনৰ এতিয়া কংগ্ৰেছলৈ ঘূৰি আহিছে বিজেপি ত্যাগ কৰিছে তেওঁলোকে কংগ্ৰেছলৈ পুনৰ ঘূৰি আহিছে মধ্যপ্ৰদেশ বিজেপিত আঘাত হানি সম্ৰান্ত পেটেলৰ কংগ্ৰেছত যোগদান সম্ৰান্ত পেটেল প্ৰভাৰী আছিল প্ৰথমে বিজেপিৰ প্ৰভাৰী প্ৰবল সম্ৰান্ত পেটেলে এতিয়া বিজেপি ত্যাগ কৰিছে কংগ্ৰেছত যোগদান কৰিছে লোকসভা নিৰ্বাচনৰ পূৰ্বে এইটোৰ এতিয়া বিজেপিৰ ভেটি কপাই দিছে একেবাৰে কম্পন আৰম্ভ হৈ গৈছে মধ্যপ্ৰদেশত এক প্ৰকাৰ বিৰল মুখ্যম আঘাত দেখিবলৈ পোৱা গৈছে বিজেপিৰ প্ৰতি যেন মোহভংগ ঘটিছে কংগ্ৰেছৰ আচ্ছেদিন আহিছে নেকি কংগ্ৰেছৰ উত্থান আৰম্ভ হৈছে নেকি তাক লৈ এতিয়া দেশজুৰি চৰ্চা চলিছে আৰু আগন্তুক লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এক তুমুল যুঁজৰ বাবে যেন সাজু হৈছে সমূহ খবৰত যেন কংগ্ৰেছ আৰু বিজেপি এন ডি এ নে ইণ্ডিয়া তাক লৈ ইতিমধ্যে চৰ্চা আৰম্ভ হৈছে সমগ্ৰ দেশজুৰি আৰু ইয়াৰ মাজতে সম্ৰান্ত পেটেলৰ বিজেপি ত্যাগ কৰি কংগ্ৰেছত যোগদানৰ যিটো পৰ্ব যিটো দৃশ্য দেখিবলৈ পোৱা গ'ল সেই দৃশ্যটোৱে এয়াই কৈ গৈছে যে সঁচাকৈয়ে এতিয়া লাহে লাহে উত্থান হৈছে কংগ্ৰেছৰ শক্তি দেখিবলৈ পোৱা গৈছে এয়া মধ্যপ্ৰদেশত কংগ্ৰেছৰ শক্তি দেখুৱালে নিজে আমি দেখুৱাই আছোঁ শেহতীয়া দৃশ্যাংশ মধ্যপ্ৰদেশত বিজেপিৰ ভেটি কপাই দিলে কংগ্ৰেছে 1200 গাড়ীৰে 5000 সমৰ্থকক লগত লৈ সম্ৰান্ত পেটেলে যোগদান কৰিছে কংগ্ৰেছত পূৰ্বে যিকেইগৰাকী জ্যেষ্ঠ নেতাই কংগ্ৰেছ ত্যাগ কৰি বিজেপিলৈ গুচি গৈছিল তেওঁলোকে এতিয়া বিজেপি ত্যাগ কৰিছে আৰু ভাৰতীয় জনতা পাৰ্টীৰ পৰা তেওঁলোকে পদত্যাগ কৰি কংগ্ৰেছলৈ পুনৰ উভতি অহা দেখিবলৈ পোৱা গৈছে আৰু ৰাজনৈতিক দৃশ্যপট সেইদৰে ঘনে ঘনে সলনি হৈছে
আৰু হেহতিয়া কৰ্ণাটক বিধানসভা নিৰ্বাচনৰ কথা যদি আমি কওঁ তেনেহ'লে ৰাহুল গান্ধীৰ বিশাল ৰেলীত কেনেকৈ লাখ লাখ সমৰ্থকে সমৰ্থন যোগাইছিল আৰু প্ৰথমবাৰৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ৰেলীত ৰাহুল ৰাহুল শ্লোগান শুনিবলৈ পোৱা গৈছিল সেয়া আছিল কৰ্ণাটকৰ বিধানসভাৰ ভেটি আৰু আনফালে যদি আমি ৰাজস্থানৰ ৰাজনৈতিক দৃশ্যপটৰ কথা কওঁ তেওঁ দেখিবলৈ পোৱা গৈছে লাহে লাহে যেন কংগ্ৰেছৰ উত্থান এতিয়া আৰম্ভ হৈছে কংগ্ৰেছৰ আচ্ছে দিন আহিছে বুলি এতিয়া চৰ্চা চলিছে সমগ্ৰ দেশ জুৰি আগন্তুক লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত সমগ্ৰ দেশৰ ৰাজনৈতিক দৃশ্যপট এইদৰে ঘনে ঘনে সলনি হৈ আছে আৰু সমৰেন্দ্ৰ পেটেলে কংগ্ৰেছত যোগদান কৰাৰ সময়ৰ এই দৃশ্যাংশ আমি দেখুৱাই আছোঁ দেখিবলৈ পাইছে 1200 গাড়ীৰে 5000 সমৰ্থকক তেওঁ লগত লৈ আহিছে আৰু কংগ্ৰেছত তেওঁ যোগদান কৰিছে পূৰ্বে যিকেইগৰাকী জ্যেষ্ঠ নেতাই কংগ্ৰেছ ত্যাগ কৰি ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছিল আৰু তেওঁলোকে এতিয়া ভাৰতীয় জনতা পাৰ্টীৰ পৰা পদত্যাগ কৰি পুনৰ কংগ্ৰেছলৈ উভতি অহা দেখিবলৈ পোৱা গৈছে গতিকে নিশ্চিতভাৱে এই বিষয়টোৱে যথেষ্ট তাৎপৰ্য বহন কৰিছে যে লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এনেকৈ সলনি যদি হৈ থাকে তেনেহ'লে সেই খাহী কোনে মাৰিব পাৰে যিবোৰ সমীক্ষা এতিয়া প্ৰকাশ পাই আছে সেই সমীক্ষাবোৰ ভুল হৈ নাযায়তো তাক লৈও এতিয়া চৰ্চা অব্যাহত আছে কংগ্ৰেছৰ আচ্ছে দিন আহিছে নেকি কংগ্ৰেছৰ এতিয়া উত্থান আৰম্ভ হৈছে নেকি সেইটো ডাঙৰ চৰ্চা চলিছে সমগ্ৰ দেশজুৰি ইণ্ডিয়ান NDA ইতিমধ্যে এই বিষয়টোক লৈ চৰ্চা অব্যাহত আছে তাৰ মাজতে এনেবোৰ দৃশ্যই সকলোকে এতিয়া ভবাই তুলিছে তাৎপৰ্য বহন কৰিছে এই দৃশ্যবোৰে সমৰেন্দ্ৰ পেটেলে কংগ্ৰেছত যোগদান কৰাৰ সময়ত এইদৰে দেখিবলৈ পোৱা গ'ল বিশাল ৰেলী ভেটি কপাই দিলে কংগ্ৰেছে কংগ্ৰেছে বিজেপিৰ ভেটি কপাই এইদৰে বিশাল ৰেলী বাহিৰ কৰিলে 5000 সমৰ্থকক লগত লৈ সমৰেন্দ্ৰ পেটেলে যোগদান কৰিছে কংগ্ৰেছত